Nice. নমস্কাৰ ডিৱাই 365ৰ অন দ্য স্পট অনুষ্ঠানলৈ মই অবনী শৰ্মাই আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি এই অন দ্য স্পট অনুষ্ঠানৰ জৰিয়তে আমি আপোনালোকক লৈ যাব বিচাৰিছোঁ সৰুপথাৰৰ অসম নাগালেণ্ড সীমান্তৰ এখন বিশেষ গাঁৱলৈ, যিখন গাঁৱৰ এটা বিশেষ কাৰণত এই গাঁওখন বিশেষভাৱে চৰ্চা আৰম্ভ হৈছে। এই বিশেষ কাৰণটো হৈছে গাঁওখনৰ প্ৰতিজন যুৱকেই জড়িত হৈ আছে সমৰ কলাৰ সৈতে। সমৰ কলাৰ বিশেষভাৱে পাৰদৰ্শিতা থকা এই গাঁওখনৰ যুৱকসকলে পুৱা গধূলি সদায় অনুশীলন কৰে মাৰ্চিয়েল আৰ্টৰ। সেই দৃশ্য দেখুৱাবৰ কাৰণে মই আহি আজি এই মধ্যমপুৰ গাঁৱত উপস্থিত হৈছোঁহি। মোৰ লগত উপস্থিত আছে কেমেৰা পাৰ্চন দীপন। কেমেৰা পাৰ্চন দীপনে দেখুৱাব কি ধৰণে মধ্যমপুৰ গাঁৱৰ যুৱকসকলে এই মধ্যমপুৰ ৰাজহুৱা খেলপথাৰত সমৰ কলাৰ প্ৰশিক্ষণত ব্যস্ত হৈ আছে। সেই দৃশ্য দেখুৱাবলৈ কেমেৰা পাৰ্চন দীপনক মই অনুৰোধ কৰিছোঁ। আজি এই অন দ্য স্পটৰ জৰিয়তে আমি দেখুৱাইছোঁ মধ্যমপুৰ গাঁৱৰ আচলতে প্ৰতিজন যুৱকেই এই ধৰণে এই সমৰ কলাৰ লগত জড়িত হৈ আছে আৰু এই সমৰ কলাৰ জৰিয়তে তেওঁলোকে যি আত্মৰক্ষাৰ কৌশল তাৰ লগতে শাৰীৰিক যি অনুশীলন এইখিনি চলাই গৈছে। সমান্তৰালভাৱে ইয়াৰ যিসকল আচলতে যুৱকে এই সমৰ কলাৰ লগত জড়িত হৈ আছে তেওঁলোকে বিভিন্ন সময়ত দেশ বিদেশতো সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। এই মুহূৰ্তত আমি এটা কথা DY365ৰ দৰ্শকক জনাব বিচাৰিছোঁ যে এইসকল যুৱকক কিন্তু কোনো বিশেষ মাৰ্চিয়েল আৰ্ট একাডেমীৰ জৰিয়তে প্ৰশিক্ষণ প্ৰদান কৰি থকা হোৱা নাই। তেওঁলোকক প্ৰশিক্ষণ প্ৰদান কৰিছে এইখন মধ্যমপুৰ গাঁৱৰে এজন বিশেষ যুৱকে, যিজন যুৱকে ইতিমধ্যে মাৰ্চিয়েল আৰ্টৰ ক্ষেত্ৰত যথেষ্ট সুনাম কঢ়িয়াবলৈ সক্ষম হৈছে। সেই পাৰদৰ্শী যুৱকজনে এই সকল যুৱকক, গাঁওখনৰ প্ৰত্যেকজন যুৱককে তেওঁ সমৰ কলাৰ প্ৰশিক্ষণ প্ৰদান কৰি আহিছে আৰু তেওঁ প্ৰশিক্ষণ গ্ৰহণ কৰি গাঁওখনৰ বহু যুৱকে ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত সমৰ কলাৰ ক্ষেত্ৰত সুনাম অৰ্জন কৰিবলৈ সক্ষম হৈছে। সেই বিশেষ যুৱকজনৰ লগত মই চিনাকি কৰাই দিম। তাৰ প্ৰাক মুহূৰ্তত মই কেমেৰা পাৰ্চন দীপনক অনুৰোধ কৰিছোঁ এই যি সমৰ কলাৰ প্ৰশিক্ষণ, এই প্ৰশিক্ষণ কি ধৰণে আচলতে দি থকা হৈছে বা কি ধৰণে সমৰ কলাৰ প্ৰশিক্ষণ গ্ৰহণ কৰি থকা হৈছে সেই দৃশ্যসমূহ দেখুৱাবৰ বাবে। এই মুহূৰ্তত মই DY365ৰ দৰ্শকক চিনাকি কৰাই দিব পাৰিছোঁ সেইজন যুৱকক, যিজন যুৱকৰ তত্ত্বাৱধানত এই গাঁওখনৰ আন যুৱকসকলে সমৰ কলাৰ প্ৰশিক্ষণ গ্ৰহণ কৰিছে। সেই এই বিশেষ যুৱকজনক মই চিনাকি কৰাই দিব বিচাৰিছোঁ। মই আপোনাৰ ওচৰলৈ আহিছোঁ।
আপোনাৰ পৰিচয়টো প্ৰথম দাঙি ধৰক DY365ৰ দৰ্শকসকললৈ পোনপ্ৰথমে ধন্যবাদ জনাইছোঁ, লগতে ধন্যবাদ জনাইছোঁ আমি আমাৰ সাংবাদিক অভিনী শৰ্মা দাক, তেখেতে আমাক আজি এই মঞ্চত লৈ অহাৰ কাৰণে। মোৰ নাম শ্ৰী গগন চন্দ্ৰ বড়ো, মই এই অঞ্চলৰে এই গাঁৱৰে বাসিন্দা হয় আৰু 2000 চনৰ পৰা আমি ইয়াত মাৰ্চেল আৰ্টৰ প্ৰশিক্ষণ দি আহি আছোঁ। প্ৰথমতে আমি কুংফুৰ লগত জড়িত হৈ আছিলোঁ, কুংফুৰ আমি বিভিন্ন শাখাত প্ৰশিক্ষণ দি আছিলোঁ ল'ৰা ছোৱালীখিনিক, আৰু সাম্প্ৰতিক সময়ত যি মাৰ্চেল আৰ্টৰ প্ৰয়োজনীয়তা, সেই প্ৰয়োজনীয়তাৰ প্ৰতি লক্ষ্য ৰাখি আমি অলপ মাৰ্চেল আৰ্টটো বৰ্তমান সময়ত যি অলপ স্পৰ্টছ আকাৰে যিবোৰ স্বীকৃতিপ্ৰাপ্ত হৈছে পেনচাক চিলাত, আমি পেনচাক চিলাতৰ লগত সাম্প্ৰতিক জড়িত হৈছোঁ। আজি আমাৰ পেনচাক চিলাতৰ লগত দুই তিনি বছৰ হৈছে। এই তিনি বছৰত আমাৰ এই অঞ্চলৰ পৰা এজন ল'ৰাই ইণ্টাৰনেশ্যনেল ছিংগাপুৰত খেলি আহিছে, তাৰ পৰা বাকীসকল প্ৰায়খিনি ল'ৰাই নেশ্যনেল লেভেলত খেলিছে, ষ্টেট লেভেলতো প্ৰায়খিনি ল'ৰা আছেই, আৰু তেনেকৈ আমি ইয়াত প্ৰশিক্ষণ চলাই আহি আছোঁ। গাঁওখনৰ সকলো যুৱকেই এই সমৰ কলাৰ লগত জড়িত হৈ আছে? গাঁওখনৰ মোটামুটি 50% যুৱক যুৱতী সমৰ কলাৰ লগত জড়িত হৈ আছে, আৰু প্ৰায়খিনি যুৱক ইয়াৰ বৰ্তমান ইণ্ডিয়ান আৰ্মিকেই হওক বা আছাম পুলিচেই হওক বিভিন্ন তেনেকুৱা ধৰণৰ ডিফেন্সৰ চাকৰিসমূহত মকৰল হৈ আছে। এইটো আমাৰ কাৰণে খুব গৌৰৱৰ বিষয় যে আমাৰ ইয়াত এই অঞ্চলত বা ইয়াত প্ৰশিক্ষণ লৈ যিসকলে এই কি কয় ইণ্ডিয়ান আৰ্মি বা ডিফেন্সৰ যিবিলাক চাকৰিত অংশগ্ৰহণ, তেওঁলোক আমি খুব গৌৰৱ অনুভৱ কৰোঁ যে আমাৰ এই অঞ্চলৰ পৰা তেওঁলোকে প্ৰশিক্ষণ লৈ ওলাই গৈছে। আৰু এটা কথা জানিব বিচাৰিছোঁ, আপোনালোকে এই গাঁৱত, নিজৰ গাঁও এখন আপোনাৰ, এই গাঁৱত আপুনি কেতিয়াৰ পৰা যুৱক যুৱতীসকলক এই ধৰণে মাৰ্চিয়েল আৰ্টৰ ট্ৰেইনিং দিবলৈ আৰম্ভ কৰিছে? এই ট্ৰেইনিংটো আমি ইয়াত 2000 চনৰ পৰা আৰম্ভ কৰিছোঁ। 2000 চনৰ পৰা আমি মানচুৰিয়া ছেল্ফ ডিফেন্স স্পৰ্টছ একাডেমি বুলি আমি এটা একাডেমি খুলি পেলাই ইয়াতে মানে গাঁৱলীয়াভাৱে আমি ট্ৰেইনিং দি আহিছিলোঁ, আৰু তেনেকৈ আমাৰ ল'ৰা ছোৱালীবোৰ গাঁৱত যেতিয়া ভূতৰ মানে অৱস্থা পাতি ইমান ভাল নহয়, আৰু সেইটো কাৰণে আমি খুব কম খৰচত আৰু প্ৰথম অৱস্থাত আমি বিনামূলীয়াই কৰিছিলোঁ। আজিকালি কেৱল জইন ফিজটো লওঁ তেওঁলোকৰ, আৰু তেনেকৈ আমি বস্তুটো আগবঢ়াই লৈ গৈ আছোঁ। Handed brick.
এই মুহূর্তত DY365ৰ এই অন দা স্পট অনুষ্ঠানত আমি দেখুৱাবলৈ লৈছো কেতবোৰ শিহৰণকাৰী দৃশ্য, যি দৃশ্য অৱতাৰণা কৰিব গগন বলুচাই। গগন বলুচাই কেতবোৰ শিহৰণকাৰী আচলতে দৃশ্য দেখুৱাব। সেই শিহৰণকাৰী দৃশ্যবোৰ কেনেধৰণৰ হ'ব তেওঁৰ মুখেৰে আমি জানিব বিচাৰিছোঁ। প্ৰথমে কি কি কৰিব? এতিয়া আমি এইটো আচলতে মাৰ্চিয়েল আৰ্টৰ ওপৰত নপৰে, আমি মাৰ্চিয়েল আৰ্ট শিকি থাকোঁতে বস্তুখিনি কৰিছিলোঁ। আমি মুখৰ ভিতৰতে যিটো আমাৰ ফিউজ বাল্ব থাকে সেই মুখৰ ভিতৰত আমি কামুৰি ভাঙিম, দহটা ভাঙিম, আৰু তাৰ আগতে আমি চকু বান্ধি পেলাই আপেল কাটিব লাগে। আপেলটো নাই, কলকে কাটি দেখোঁ আমি তেনেকুৱা। আৰু আমি ইতিমধ্যে পেঞ্চাকচিলাটৰ তুংগল কৰা হ'ল, গেন্দা কৰি দেখুওৱা হ'ল, ঠিক তেনেকৈ আমি ইয়াতে দেখুওৱা হ'ল ওচৰবিলাক। এতিয়া আমি এইটো কৰিবলৈ আগবাঢ়িছোঁ। শিয়ৰি উঠা দৃশ্য, চকুত আচলতে কাপোৰ বান্ধি এইজন প্ৰশিক্ষকে চোকা অস্ত্ৰৰে মূৰৰ ওপৰত, পেটৰ ওপৰত আচলতে এটা কল ৰাখি কি ধৰণে চোকা অস্ত্ৰৰে কাটি দেখুৱালে সেয়া আমি দেখিলোঁ। ইয়াৰ উপৰিও আচলতে লাইটৰ বাল্ব তেওঁ কামুৰি খাই দেখুৱাইছে। এইসমূহ যি আচলতে দৃশ্য, এই দৃশ্যই সঁচাকৈয়ে গাৰনোম শিয়ৰাই উঠে। কেতিয়াৰ পৰা এইখিনি আচলতে আপুনি চলাই আছে? এইখিনি আচলতে মই সৰুৰ পৰাই হেৰি কৰি আছোঁ, প্ৰায় যেতিয়া মই মাৰ্চিয়েল আৰ্ট শিকিছিলোঁ তাৰ আগৰ পৰাই, ধৰি লওক 10-12 বছৰৰ পৰা এইটো আৰম্ভ কৰিছিলোঁ। মানে আচৰিত কিবা এটা কৰিব পৰা মানে ছিষ্টেম এটা ভাবিছিলোঁ মনতে। আৰু তাৰপিছত যেতিয়া মাৰ্চিয়েল আৰ্টছৰ ব্যায়ামবিলাক কৰিলোঁ, কৰাৰ পিছত অলপ সাহসবিলাক বেছিকৈ বাঢ়ি আহিলে, তাৰপৰা এইবিলাক কামবিলাক কৰিব পৰা হ'লোঁ, ঠিক তেনেকৈ ধৰণে আগবাঢ়িছোঁ। এই যে আপুনি বাল্ব খালে মানে চিচা, সেইখিনি আপুনি খাই হজম কৰি দিব পাৰে নেকি? হয়, এইটো আচলতে মানুহে নকৰিব নোৱাৰা কাম একোৱে নাই, আৰু সকলোবোৰ সম্ভৱ। খালি কেৱল লাগে সাহস, সাহসটো থাকিলে যিকোনো কাম আমি অনাশায় কৰিব পাৰোঁ, সেইটোৱেই কথা আচলতে। সেইটোতো কোনো এতিয়ালৈকে ছাইড এফেক্ট হোৱা নাই। হয়, আচলতে আজিৰ এই অন দা স্পট অনুষ্ঠানৰ জৰিয়তে আমি মধ্যমপুৰৰ যুৱক যুৱতীসকলৰ যি সমৰ কলাৰ প্ৰশিক্ষণ, এই প্ৰশিক্ষণ আমি দেখিলোঁ। মই পুনৰবাৰ কৈছোঁ যে ইয়াৰ যিসকল আচলতে যুৱক যুৱতী আছে, প্ৰত্যেকজন যুৱক যুৱতীয়ে সমৰ কলাত পাৰ্গত হৈ উঠিছে, আৰু এই পাৰ্গত হৈ উঠাৰ মূলতে আছে গগন বড়ো নামৰ এইজন যুৱক, যিজন যুৱকে আচলতে ইতিমধ্যে এই কমফুৰ ব্লেক বেল্ট আহৰণ কৰিবলৈ সক্ষম হৈছে। আৰু ইয়াৰ লগতে আচলতে আত্মৰক্ষা সমান্তৰালকৈ কিন্তু তেওঁলোক স্বনিৰ্ভৰশীল হ'বলৈও সক্ষম হৈছে। মাৰ্চিয়েল আৰ্টৰ জৰিয়তে তেওঁলোকে স্বনিৰ্ভৰশীল হৈছে। বহুতে আচলতে ডিফেন্সত চাকৰি লাভ কৰিবলৈও সক্ষম হৈছে। আৰু এইধৰণেই পুৱা গধূলি ইয়াত যি সমৰ কলাৰ প্ৰশিক্ষণ চলে, এই প্ৰশিক্ষণৰ জৰিয়তে গাঁওখন এতিয়া বিশেষভাৱে চৰ্চা লাভ কৰিবলৈ সক্ষম হৈছে। Nine. Eight. Nine. Eight. Nine. Eight.